Sekarang tuh mai sana Ranjan bro, pura dress bini dekhi saya kau jam, noga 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 kyo jam, aku lagi jane, meeting jam mandiri lagi, pramon korim, ami bohut manu, phale bomol lagi, pura jatra, aku lagi jabo, dekhuam, aru besi man hiri nukorim karon, ham diatar bazi jabo, aku lagi thaki bo, hekan wala problem wala copyright claim lagi bo pare, kento, kalau kalau dekhu aja maro, mana enjoy, pura phal lagi bo, teh aku lagi dekhu jam, saya dekhi bo. Di, zaman kene ready, karena zaman aku teh baba stanot, mana akhir waktu tahu jam, baba ama mundirat, hari-hari aku lagi jam, jadi pam, aru akhir, iya batu nggak boleh, deh, ambil jam, baba, hari-hari jam aku. Ini kami pura ready, goya su, hormon, kami bar, diputil orang. Duihazar teis sonor han mato brihotma, karon unis bosoror murot ei han mato porise, unsati din palon koribo lagibo, unsati dinor mazot hombar atta porise. Jadi aku mau rokilu, mana mau bohiya sih, waktu bilang ke korban tiba saat impas begini kori bogor, jadi aku boleh bohiya sih, mana buat gorom, aru long kori bola lagi mau, aru rokilu sih jual lagi mau, direct nih boleh, orang problem hobo, driver orang problem hobo, pura dangor reksa, diesel ya hisu pura, dekisa, pura sop. Dekisa aku loh nasi nasi goi sih, karon gantu di bo noaru, kopi dah lagi jabo, aru ini botahot, iman botah কথা কলে একো শুনাই নাপায় কইছো কি কইছো কোনো শুনাই না যায় আর ডিজে তো আমার এনি টাইম বজায়ে কইছে সেই কারণে মই এরিকে মিউট করে দি মই ভয়েস রেকর্ড করিব লগা হইছে বেয়া না পাবো কোনো সাপ পুরো আমার ইনজ সাক আমি কি ধুনিয়াকে গই আছো কোনো বাই কথা পাতি কইছে কোনো বাই ব্যস্তত কইছে কোনো বাই জায়গা বিলাক চাইছে সৌন্দর্য পরিবেশ ধুনিয়া সারিও পিনে আর এনেকে ইনজ করে কইছো আর মোর ড্রোন নাই স্ট্যান্ডতে ভাব দিছো আর এনেকে ড্রোন মানে লেভেল দিছো আর সাক কেনেকুয়া লাগিছে কবাসুন আর সকলে ডান্স করে কইছে কি কম মানে ফুল এনজয় গৈছে সকলে আর এনেকে যাব লাগে আর তাত গৈ বাবার ওসর সকলে মানে নিজর নিজর যাক আশা আছে এইবিলাক হেৰি কৰিব প্ৰাৰ্থনা কৰিব যে সকলোৰে পূৰ্ণ হওক আৰু লগতে শিৱভক্তসকলে দেখিলে ফলেনাথ বাবা কি এনেকে এটা ব্ৰহ্মপুত্ৰ ব্ৰিজ পালোঁ আজি প্ৰথম দিন বম বলে রখিলো কারণ ক্যান্সার গর্ভবতী যারা আমি অলমেন কিনা খাও কেনে লাগছে ভালে হিরণবতী কেন গো লাগছে ভাল জায়গা পরে আর কত আছে কিলোমিটার 100 112 কিলোমিটার না 112 কিলোমিটার আছে আর যাইছো আর কেটা বাজে না জানো পুরা সব সকল রে একেবারে মুগিলা সব আগুল কেনে কেন লাগছে ভাল লাগছে ভাল লাগছে তোমার ইনজে না পুরা কেন গো লাগছে বলকর Wira, sekolah siapa? Di usia? Iya, kopi? Kalau kosur? Nah, buku sektor mat mana? Mana lagi sih? Laksi kan ya hi? Ahi buku banyak. Buku lagi? Bukot? Pura? Pura balai balai. Kene? Ejon ejon. Itu kami itu ni apa ni bukot? Pura arok isu. Kami itu akan kham pasta rosol. Sak pura manu ready. Sak itu ni apa ni bukot? Hujia mazat asu. Sak pura pura jaga bilak. Dekisa? এটা আমি ভাত খাম আর বহু দূর আছে হাতটা বাজিব কি জানি সাক পুরা সকলে ফুকট আমি খিচাৰি খোৱা ষ্টাৰ্ট দিছো কাৰণ ঘৰতে বনাই লৈ গৈছো বেলেগত বনাবলৈ বহুত অসুবিধা হয় কাৰণ যোগাৰবিলাক বিভিন্ন ধৰণৰ লাগে আমি খালো আৰু বাকীখিনি খাই আছে এতিয়া খানা চানা খাই ৰেডি হ'লোঁ বাকীবিলাকে খাব এতিয়া চব নগাঁও মৃত্যুঞ্জয় মন্দিৰত এবাৰ ছেকেণ্ড ডে হ'লে দেখি চাই মই প্ৰথম দিন যোৱাতে ভিডিঅ' দিছোঁ আজি আৰু ভিডিঅ' ইটো ভিডিঅ' বেলেগ হ'লে বমৰ কাৰণে এনেকৈ লগৰ লগত গ'লে মানে এনজয়টো মানে ইমান ধুনীয়া লাগে কি ক'ম সেইকাৰণে মানে যিমান পইচা যাওক কথা নাই কিন্তু এনজয়টো পাইছোঁ বা এনেকুৱা স্মৃতি হিচাপে আপোনালোকক মই দেখুৱাম আৰু স্মৃতি হিচাপে মই থৈ দিম ইউটিউবত
ইখিনি আৰু পিছত বুঢ়া হলে নিজে চাম এনেকুৱা আছিলোঁ বা গৈছিলোঁ বা তেখেতসকল দেখিব বা মই এনেকুৱা আছিলোঁ এনেকৈয়ে আৰু হিচাপে বাবাৰ নামত আশীৰ্বাদ ল'ম যে ক'ব নালাগে ল'ম আৰু আশীৰ্বাদ কেনেকুৱা লাগিছে মানে পুৰা ভাল নেকি একদম সৰু ল'ৰা এইজন কেনেকুৱা লাগিছে সৈতে আহি আজি প্ৰথম না কেতিয়াতো দেখা নাই মানে এতিয়ালৈকে দেখা নাই আমি গৈহে আছো ন এতিয়া কি খানা চানা খালো খালি না খানা কেনেকুৱা লাগিছে খিচাৰি ভালে লাগিছে ন তোমাৰ নাম কি তপন কোন ক্লাছত পৰা ছিক্স ঠিক আছে আৰু পিলে পুৰা ঘৰত ভিডিঅ' কল কৰি আছে কেনেকুৱা লাগিছে ফিলিংছটো কোৱা বহুত ভাল লাগিছে বহুত ভাল ন আৰু কেতিয়াবা আহিবানে একদম এইবাৰ ফাৰ্ষ্ট টাইম আছে কেন টাইম এই দুই নম্বৰ দুই নম্বৰ ঠিক আছে পুৰা এইফালে ফালে চাওক এই চবে চবে পুৰা ব্যস্ত হৈ আছে আমাৰ এইটো মানে দাদা ড্ৰাইভাৰ দাদা এইটো আমি খানা খাং বম কি কৰিবি চাওক সকলোৱে পিছপিনে মানে মানে ভিডিঅ' কৰিছে এনেকৈ আৰু সকলোৱে ব্যস্তত জেগাবিলাক চাই গৈছে কিবাখিনি কৈ গৈছে ইঞ্জয় লগা কথাবিলাক আৰু এনেকৈ মিট কৰিছে আৰু চাওক ইয়াৰ মাথা তাৰ মাথাই ধুনীয়াকৈ টোপনি মাৰি গৈছে মানে ভাগৰ লাগিছে সকলোৱে ভাত খাইছে ভাত খাই পূৰা দেহাত ধৰে না নিশ্চয় গম পাওঁ আৰু এনেকৈ কিছুমানে পূৰা দেখিছা ইঞ্জয় কৰি গৈছে নাচি গৈছে পূৰা গানটো মানে মিউট কৰি চাওক এই পাৰ্টিটো কোন নাজানো ট্ৰাক লৈ ওলাইছে ফলেভমত বাবা স্থানত এতিয়া আহি পালোঁ 9:10 হ'ল ঘৰত 11:10 লৰিছিলোঁ এতিয়া 9:10 আহি পালোঁ মানে ৰখি ৰখি আহিছোঁ আৰু বহুত দেৰি হ'ল মন্দিৰটো ভালকৈ ৰাতি দেখা নাপায় চাকবি না গাড়ী থাকবি চবে এইফালে দোকান পাহাৰ সকলো আছে কি ল'বি কাপোৰ এইবিলাক চব ভগৱানৰে বস্তু দেখিছা বাবাৰ বিভিন্ন ধৰণৰ আছে অঁ মাথাত বান্ধিব লাগে পুৰা লোৱাইটো হেল্ল' হেল্ল' এতিয়া আমি খোজকাঢ়ি আছোঁ হেনে গাড়ীত বহি বহি আমনি লাগছে মানে খোজকাঢ়ি আছোঁ পিছত সোমাম বহুত দূৰ আমি ঘূৰিব আহিছোঁ পিছত সোমাম মেইন মন্দিৰত হেনে পিছতহে মই ঘূৰিব এতিয়া নেকি অঁ বন্ধ ৰাখছে পিছতহে দিব টাইম হ'লি হেনে তে পুৱাই 11:10 লৰছো এই ৰাতি 9:10 আহি পালো মানে ৰখি ৰখি আহিছো কিন্তু তথাপিও বহুত আৰু অলপমান খেলিমেলিও লাগিছে পুঠি মাগুৰ আই থিংক এখন চাহ খাব মই নাখাং মোৰ কাৰণ চাহ খাব অভ্যাস নাই মই জাষ্ট ভাত পালে খাম এইবিলাক কি বেত না বেতেৰে বনাইছে চাহ এইবিলাক বেতেৰে বনাইছে দেখিছা পূৰা ধুনীয়া ডেকাৰ আছে মোৰ ৰিক্সাখন পৰি আছে কবৰাখন পাতি এইটো যে দেখিছা বৃহৎ শিৱলিংগ এইটো এইটো কোনে নিৰ্মাণ কৰিছিল বুজি পাইছে না প্ৰথম প্ৰথম স্থান কৰিছিল যিজন মানুহে কৰিছে সেইজন মানুহ ধুনীয়া কৰি অংকন কৰি তুলিছে মই দেখুৱাম আহক দুজন চাওক এই মানুহজনে সৃষ্টি কৰিছিল চাওক ইয়াত লিখি দিছে ধুনীয়া কৰি দেখিছা
অতি ধুনিয়াকে হারি পাতিকে লাইন হয়ে গই আছে ধুনিয়া মেইন মন্দিরের ভিতর তো ছাতি জ্বলাব নিদিয়ে ইপিনে ছাতি জ্বলাব দিয়ে ইফেলে ছাতি জ্বলাই ইপিনে যাব লাগে বা থাকবলে বহুত বরষুণ তিন তিন বরষুণ পড়ি আছে রাস্তাঘাট পুরা বেয়া দেখিছা পুরা লেতেরা মানে তাত সেইবিলাক জ্বলাব নিদিয়ে জাষ্ট ইয়াতে জ্বলাব দিয়ে ইয়াৰ পৰা তাত যাব লাগে মেইন মন্দিৰত এইখিনিয়ে তে আৰু কি ক'ম বৰষুণৰ বতৰ মোটামুটি পুৱা চাৰে চাৰিটা বাজিল পূৰা মাত বদলি গৈছে টোপনি লাগিছে মই মেইন মন্দিৰত আহিলোঁ ওচৰত সিপিনে সোমাব দিয়ে আৰু সিপিনেদি ওলাব লাগে মানে এইটোৱে নিয়ম তে অকণমান দেখুৱাওঁ ওচৰত চাওক 126 ফুট মৃত্যুঞ্জয় মন্দিৰ নগাঁও দেখিছা নিশ্চয় আৰু নতুনকৈ ক'ব নালাগে মই ভিডিঅ' দিছোঁহে চাব সকলোৱে চাওক মানুহ চাওক তামান ভক্তসকল চাওক এইপিনে আৰু মেইন চাবলৈ মন যোৱা নাই কিন্তু যাবতো লাগিবই না তে ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা তেন্তে বাই বাই চাওকচোন বন্ধুসকল দেখিছা সকলোৰে অৱস্থা একদম বেয়া ঘৰমুৱা হোৱা যাত্ৰাৰ সময়ত সকলোৱে টোপনি গৈছে মই মনে মনেহে ভিডিঅ'টো কৰিছোঁ কোনো গম নাপায় কাৰণ টোপনি নগ'লে বহুত বেয়া অৱস্থা বেয়া হৈ যায় আৰু ময়ো গৈছোঁ টোপনি এতিয়া মই আছোঁ আৰু মনে মনে কৰিছোঁ